कार्डम बी न्यूज थान बांग निली बापुराम सेनार बीरटांग टनपेन आर्जुपनिक था कार्बियांग लोंग आरलो केदो बरबिल आलोंग केदो बांगाली आतुम पीजीआर विजीआर आलोंग लेपेन थुरथे दाम दे पुसी थुर पाक काचे सॉन्ग जोंसी दामनांगजी पुलोंगते अप्रान तमे चिपी देजी लापेन भूत तमे जोगजे पुसी काचे सॉन्ग आमे दे कांगथुर लापेन बरबिल आलोंग आलोंग लेके एरी उन ए पुसी एर सेट प्रुंग सेट काचे सॉन्ग लापेन बीरटांग टनपेन लांगपनिक था भारत माता की वंदे मातरम वंदे मातरम मोर माटी मोर बिया मोर माटी मोर बिया मोरी लयाते मरिम मोरी लयाते मरिम আজি আমাৰ উত্তৰ বৰবিল কণ্ঠাইবাৰী এলেকাত আমাৰ ইমান দিন কোনো বিধায়ক আহা নাই আজি আমাৰ দৰ্শিং সাং স্যার ৰংহাং আহিছিলে তে গতিকে আমাৰ বঙালী জাতিৰ ওপৰত তেনেকা এটা মানে বিহেভ কৰিছে যে আমি বোলে ইয়াৰপৰা টালি টোপোলা বান্ধিবলৈ গুচি যাব লাগে কিন্তু আমি বঙালী জাতিৰ কি অন্যায় কৰিছে যদি আমি যদি ইয়াৰপৰা টালি টোপোলা যদি বান্ধি যাব লাগে তেনেহ'লে আমাক চৰকাৰে কিয় ইমান আঁচনিকেইটা দিছে অৰুণোদয় আঁচনি দিছে ঘৰে ঘৰে জল জীৱন মিছন বহুত কিবা কিবি দিছে ৰেচন কাৰ্ড তেনেহ'লে আমাৰ যদি থাকিবলৈ অধিকাৰ নাই তে আমি ভোট অধিকাৰটো কাৰ ওপৰত হেৰি কৰিম আমি তেনেহ'লে ভোট দি কি কি কৰিম আমি ঠিক আছে আমাৰ উত্তৰ বৰবিল যিমান এলেকাত জনসাধাৰণ আছে আমি গোটেইকেইটা হেৰি হয় আমি তেনেহ'লে ভোট নিদিম আমি যি হ'ব হ'ব আমি মৰিলেও মৰিম লাগিলে বাচিলেও বাচিম মাটি নেওঁৰো কিন্তু আমি লাগিলে আমি দেশৰ কাৰণে ৰক্ত দি যাম নেতাজী সুভাষ চন্দ্ৰ বসু জিন্দাবাদ নেতাজী সুভাষ চন্দ্ৰ বসু জিন্দাবাদ নেতাজী সুভাষ চন্দ্ৰ বসু জিন্দাবাদ বিধায়ক মহোদয় আজি চাৰিটা চাৰে তিনিটামান বজাত আহিছিলে বোলে তে গতিকে আমাৰ মানে এনেকুৱা যেতিয়া বিধায়ক একদম দৰ্শিং এম এল এ ৰংহাং ছাৰ যদি এনেকুৱা বিধায়ক হয় যদি এনেকুৱা ক'ব পাৰে তেনে কি বিধায়ক তাৰ কি আছে জ্ঞান এনেকুৱা নকয় আমাক ৰাইজক কিবা এটা সান্তনা দিব লাগিছিলে আৰু আমাৰ চিফ মিনিষ্টাৰ আহিছিলে তাৰাপাছত একৈছ তাৰিখে চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ছাৰেতো কৈছে ইলেকশ্যনৰ পিছত যি হয় এইটো আলোচনা কৰিব তো গতিকে ছাৰে কোৱাৰ পিছতো এনে এটা বিধায়ক দৰ্শিং ৰংহাং এম এল এ কেনেকৈ ক'ব পাৰিছে আৰু কেনেকৈ মুখ দি এনেকুৱা কথা ওলাইছে কিন্তু এনেকুৱাতো ক'ব নাপায় তো গতিকে নিৰ্বাচনী প্ৰচাৰত আহিছিল নেকি অঁ আজি নিৰ্বাচনী প্ৰচাৰত আহিছিলে কণ্ঠাবাৰী উত্তৰ বৰবিল তেওঁ কি বুলি ৰাইজৰ আগত প্ৰকাশ কৰিছিল ৰাইজৰ আগত ডাইৰেক্ট কৈছে যে এনেকুৱা আমি বোলে বঙালী জাতিয়ে বোলে টালি টোপোলা বান্ধি ইয়াৰ পৰা গুচি যাব লাগে আৰু যিহঁতৰ মাটি নাই সিহঁতক মাটি দিব আৰু যিহঁতৰ মাটি আছে সিহঁতক বোলে খেদি দিব সিহঁতক এনেকৈ কৈছে আৰু আমাৰ কাৰ্বি আংলং অল কাৰ্বি আংলঙৰ যিমান বঙালী আছে 109,000 ভোটাৰ টোটেল অল কাৰ্বি আংলঙৰ পৰা বোলে এজন এজনকৈ বঙালীকেইটাক দৰ্শিং ৰংহাঙে মানে খেদিব কৈছে তো গতিকে মাননীয় প্ৰধানমন্ত্ৰী আমাৰ নৰেন্দ্ৰ মোদী আগত অনুৰোধ জনাইছোঁ আৰু ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ বাধ্যতাত অনুৰোধ জনাইছোঁ আমাৰ উত্তৰ বৰবিল কমাৰবস্তি কালিবাৰী কণ্ঠাইবাৰী যিমানখিনি বঙালী আছে সিহঁতৰ যাতে আগন্তুক ইলেকশ্যনৰ পিছত কিবা এটা সুৰক্ষা দিয়ে আমাৰ জাতিৰ কাৰণে মই সদৌ কাৰ্বি আংলং যিমান বঙালী জাতি জনজাতি আছে সিহঁতক অনুৰোধ কৰিছোঁ আমাৰ যেতিয়া আমাৰ এইখিনিতে এটা ষড়যন্ত্ৰ কৰিছে তো গতিকে আমাৰ যিমান কাৰ্বি আংলঙৰ বঙালী জাতি আছে সিহঁতে ভোট বৰ্জন কৰিব লাগে আৰু আমাৰ দৰ্শিং ৰংহাং ডাঙৰীয়া ছাৰে কৈছে এম এল এ যে 109,000 বঙালী আছে অল কাৰ্বি আংলঙত মানে এইকেইটাক বোলে এটা এটা বঙালীক মানে খেদিব কেনেকৈ খেদিব এইটো আমি যিমান দিনলৈকে আমাৰ দেহাত তেজ আছে আমিও চাই চাম লাগিলে আমি ইয়াতে মৰি যাম ইয়াতে বাচিলে ইয়াতে বাচিম তথাপিও আমি মাটি নেৰোঁ যদি আমাৰ মাটি এৰিব লাগে চৰকাৰে আমাক আগতে বসতি দিব লাগিব যে আমাৰ এই ইয়াতে বসতি দিম তাৰপিছত আমি মাটি এৰিম নহ'লে মই মাটি নেৰোঁ যি হ'ব ইয়াতে হ'ব আমাৰ ল'ৰা ছোৱালী স্কুল অসুবিধা হ'ব আমি ক'ত যাম কি কৰিম আমাৰ একো নাই মাটি বাৰী আমি যেতিয়া মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ছাৰক অনুৰোধ জনাইছোঁ এইটো ইলেকশ্যনৰ পিছত আপুনি অতি সোনকালে আমাক কিবা এটা সান্তনা দি আমাক বসতি দিব লাগে এইটো অনুৰোধ কৰিছোঁ
আমি যেতিয়া বিজেপিটো না আছিলে আমি বাঙালী সমাজে এইটো বিজেপি আনিছিলোঁ ইয়াত বিজেপি আনি পেলাই এতিয়া আমাৰ এনেকুৱা হাৰাশাস্তি দি আছে বিজেপিক জিতাই পেলাই এতিয়া আমি ভীতি ছাড়া হৈ আছোঁ গতিকে আমি এতিয়া প্ৰধানমন্ত্ৰীক সবৰ ওচৰত কৈ আছোঁ যে এইটোৰ কিবা এটা সুব্যৱস্থা কৰক নহ'লে আমি এইটো মাটি নেহৰোঁ যদি ইয়াত ভাঙিব আহে আমি জান দি দিম তেতিয়াও মাটি নেহৰোঁ জি চি পি আহিলে জি চি পি তলত হ'লেও আমি পৰি থাকিম তেতিয়াও আমি নেহৰোঁ মাটি কাৰণ ইয়াতে আমি সৰুৰ পৰা ডাঙৰ হৈ আছোঁ যাম ক'ত আমি যোৱাৰ পৰা কোনো ৰাস্তাই নাই আমি ইয়াৰ সৰুৰ পৰা ডাঙৰ হৈ গৈছোঁ আৰু আৰু আমি বাচিম কেইদিন আৰু আমাৰ ল'ৰা ছোৱালী যাব ক'ত আমি ক'ৰবাত মাটিও ল'ব পৰা নাই ক'তো যাব কিবা এটা সুখ অৱস্থা নাই আজি আমাৰ ইয়াত আমাৰ ছাৰ দৰ্শিং ৰহা আহিছিলে আহি পেলাই তেনেকুৱা এটা কথা কৈ গৈছিলে আমাৰ অল বৰবিলত বা অল কাৰ্বিৰ লগত যিমান বঙালী আছে চবক এটা এটা কৰি উঠাই তবলা বান্ধিব বুলি দিছে আমি তাৰ কথা এতিয়া কি কৰিম আমি কি ভোট আজি কালিৰ পৰা পৰি ভোট আমি যাম ক'ত ইয়াৰ কাৰণে আমি আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া ওচৰত আবেদন জনাইছোঁ যে আপুনি এটা সুৰক্ষা বা এটা সুৰক্ষাৰ ব্যৱস্থা কৰক আৰু যদি এইটোৰ যদি আমাৰ সুৰক্ষা নকৰে বা কিবা এটা সুব্যৱস্থা নকৰে আমি ভোট বৰ্জন কৰিব বাধ্য হ'ম।